বন্ধুসকল, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ষ্টাডি ফৰ জবলৈ। মই পোনপ্ৰথমতে সকলোকে সকলোৰে ওচৰত ক্ষমা বিচাৰিছোঁ যে আজি সন্ধিয়া হৈ যোৱা যিটো লাইভ ক্লাছ, সেই লাইভ ক্লাছটো মই প্ৰাইভেট কৰি থ'ব লগা হৈছিল। কাৰণটো দুৰ্ভাগ্যবশতঃ ভুলক্ৰমে লাইভ ক্লাছটোত এটা মেটছ মোৰ ভুল হৈ গৈছিলে, যিটো মই পিছতে গম পালোঁ যে অংকটো তেনেকৈ নহয়, অলপ বেলেগ পদ্ধতিত কৰিব লাগে, শ্বৰ্টকাট পদ্ধতিত কৰোঁতে মোৰ অলপ ভুল হৈ গৈছিলে। সেইকাৰণে মই সেই ভিডিঅ'টো প্ৰাইভেট কৰি থৈছোঁ। চ' সেই ক্লাছটোৰে ৰিপিট ভিডিঅ'টো মই এতিয়া বনাই আছোঁ। চ' আপোনালোকে ভিডিঅ'টো চাব, নিশ্চয় ফলপ্ৰসূ হ'ব। মই আটাইকেইটা অংকই কৰাম। চ' ধৈৰ্য ধৰি চাওঁ। চ' প্ৰথম কথা হ'ল কি, ইয়াত যিটো অংক দিছে আমাক, প্ৰথম অংকটো আমি চাইলোঁ। প্ৰথমতে আপোনালোকে গম পায় যে আমি এই ক্লাছটো লৈছিলোঁ কি, যিবিলাক অংক বহুতে পৰা নাই কৰিবলৈ, মোক হোৱাটছএপত দিছে কৰিবলৈ, সেইটো ক্লাছ লৈছিলোঁ। চ' প্ৰথম অংকটো দিয়া আছিলে যে এইটো এক কুইণ্টেলৰ 15% কিমান, এইটো একেবাৰে সহজ অংক। এইটো আচলতে মোক কৰিব দিয়া দিব লগা অংক নহয়, আপোনালোকে সকলোৱে এই অংকটো পাৰে। তথাপিতো মই দিছোঁ, যিহেতু কৰি দিছোঁ, যে এক কুইণ্টেলৰ 15% কিমান। এক কুইণ্টেল মানে কিমান আমি জানো, 100 কেজি। ৰ আছে কাৰণে পূৰণ, 15% মানে 15/100। কিয় আমি তলত 100 কৰিছোঁ, যে আগতে কৈছোঁ এটা সংখ্যা, এটা কথা যে যেতিয়া আমি পাৰ্চেণ্টেজ থাকিব অংকত, পাৰ্চেণ্টেজ চিন্তা নোহোৱা কৰিবই লাগিব, নকৰিলে নহ'ব। পাৰ্চেণ্টেজ চিন্তা নোহোৱা কৰিবলৈ তলত দেখি 100 আহিব। 100 কাটা যাব গ'লে কিমান থাকিল, 15 কেজি হৈ গ'ল। এইটো হ'ল আমাৰ প্ৰথম অংক। চ' ইয়াক কৰিব লগা একো নাইয়েই, একেবাৰে সহজ, গতিকে এইটো ভাবিব লগা একোৱেই নাই। নেক্সট চাই আছোঁ আমি, নেক্সট অংকটো দিছে এইটো আমাক, এইটো একেবাৰে সহজ অংক। আমি সকলোৱে জানো অংকটো কি দিছে আমাক, যে এটা টেংকিত 500 লিটাৰ পানী ভৰাব পাৰি। টেংকিটোত বৰ্তমান 60% পানী আছে, যদি 80% পানী হ'ব লাগে আৰু কিমান লিটাৰ পানী ভৰাব লাগিব, অৰ্থাৎ 500 লিটাৰৰ 500 আমাক 60% ভৰাই আছে। চ' কিমান লিটাৰ ভৰাই আছে, 0 0 0 0 কাটি দিলে কিমান হ'ল, 500 × 30, 300 লিটাৰ ভৰা আছে। আমি ভৰাব লাগে কিমান, 80%, 80/100 কিমান, 8 × 5 = 40, 400 ভৰাব লাগে। 400 লিটাৰ, 80% হ'ব 400 লিটাৰ, আছে এতিয়া 300 লিটাৰ। চ' আমাক কিমান লিটাৰ ভৰাব লাগিব আৰু, 100 লিটাৰ হৈ গ'ল। একো কৰিব লগা নাইয়েই, একেবাৰে সহজ। নেক্সট অংকটোলৈ আমি আগবাঢ়ি যাওঁ। এইটো পৰিমিতিৰ অংক দিয়া আছে আমাক, এইটো খুব সহজ অংক, জাষ্ট আমি ভাবি চাব লাগিব। কি দিছে আমাক, এটা কঠালিৰ উচ্চতা দিয়া আছে আমাক 4 মিটাৰ, অৰ্থাৎ প্ৰতিখন দেৱালৰ, প্ৰতিখন বেৰাৰ উচ্চতা 4 মিটাৰ। আৰু আমাক কি দিছে, গোটেইকেইখন বেৰাৰ কালি কিমান দিয়া আছে, বেৰৰ কালি, হা, কেইখন বেৰৰ, 4খন বেৰৰ, 4 বেৰৰ কালি আমাক কিমান দিয়া আছে, 64 মিটাৰ স্কুৱাৰ, এইখিনি দিয়া আছে। তেতিয়াহ'লে এখন বেৰৰ কালি কিমান হ'ব, বেৰৰ কালি কিমান হ'ল আমাৰ, তেতিয়াহ'লে এখন বেৰৰ কালি, এখন বেৰৰ কালি কিমান হ'ল, এই 64ক আমি কিহেৰে হৰণ কৰিম, 4ৰে হৰণ কৰিম, কিমান হ'ব, 16 মিটাৰ স্কুৱাৰ। এখন বেৰৰ কালি হ'ল আমাৰ 16 মিটাৰ স্কুৱাৰ, কিন্তু আমি জানো বেৰৰ উচ্চতা কিমান আছে আমাৰ, 4 মিটাৰ। বেৰৰ উচ্চতা আছে 4 মিটাৰ, অৰ্থাৎ যিখন বেৰৰ কালি আমি উলিয়াইছোঁ তাৰ 4টা দিশৰ এটা দিশৰ মান আছে 4, তেনে আনটো দিশৰ মান কিমান হ'ব, ইয়াক আমি আকৌ 4ৰে হৰণ কৰি দিলি, 4 মিটাৰ যদি হৰণ কৰি দিলে কিমান হ'ব, 4 মিটাৰ হ'ব আমাৰ আনটো ছাইডৰ কালি, অৰ্থাৎ এই তলৰ কালি, তলৰ যিটো ৰুমটোৰ মজিয়াখনৰ যিটো দিশ আৰু প্ৰস্থ, সেইটো কিমান হ'ব আমাৰ 4 মিটাৰ। আমাক উলিয়াব দিছে কি, প্ৰশ্নটোত কি উলিয়াব দিছে আমাক, চাই লওক প্ৰশ্নটোত কি উলিয়াব দিছে, যে মজিয়াৰ কালি, মজিয়াৰ পৰিসীমা উলিয়াব দিছে। চ' এখন বেৰৰ দৈৰ্ঘ্য যদি মজিয়াখনৰ এখন বেৰৰ দৈৰ্ঘ্যটো 4 হয়, তেতিয়াহ'লে গোটেই মজিয়াৰ পৰিসীমা কিমান হ'ব, 4 × 4 মিটাৰ সমান 16 মিটাৰ হৈ গ'ল। কৰিব লগা একোৱেই নাই আৰু, মুখে মুখে এইবিলাক কৰাতে আমাক আৰু লিখিবৰ প্ৰয়োজন নাই, এইবিলাক চব মুখে মুখে হৈ যাব। জাষ্ট মই অংকটো বুজাবৰ কাৰণে লিখিব লগাত পৰিছে, হয়নে? নেক্সট অংক দিলে আমি আগবাঢ়ি চাওঁ। এইটো অংক দিয়া আছে আমাক, নেক্সট অংকটো কি দিছে, যে এখন টেবুলৰ উপৰিভাগৰ জোখটো আমাক কিমান কিমান দিয়া আছে, 2 মিটাৰ × 1 মিটাৰ × 50 cm। আমাক উলিয়াব দিছে কি, টেবুলখনৰ পৃষ্ঠকালি, মন কৰা ইয়াত 3টা জোখ দিয়া আছে, এটা আছে কি, এইটো হ'ল লেন্থ, এইটো হ'ল ব্ৰেথ আৰু এইটো হ'ল কি, হেইট। লেন্থ, ব্ৰেথ আৰু হেইট, অৰ্থাৎ এইটো কি হৈ আছে, কেনেকুৱা আকৃতি হৈ আছে, ই আয়তীয় ঘনক। মন কৰিব, আয়তীয় ঘনক হ'লে কেনেকুৱা হ'ব, এইখন হ'ল আমাৰ টেবুল, হা, এইখন হ'ল আমাৰ কি, টেবুলৰ উপৰিভাগটো চাবা, এইখিনি হ'ল আমাৰ কি লেন্থ, এইখিনি ব্ৰেথ আৰু এইখিনি কি হেইট। এই লেন্থটো আমাক কিমান দিয়া আছে, 2 মিটাৰ, ব্ৰেথটো হ'ল 1 মিটাৰ আৰু এইখিনি হ'ল কি আমাক কি, 50 cm।
এতিয়া আমি আগতে এখনকৰ মুঠ পৃষ্ঠকালি উলিয়াব লাগিব, ইয়াত কিমানখন পৃষ্ঠ আছে, ইখন এখন আছে, ইয়াৰ বিপৰীত ফালে এখন আছে দুখন, ইখন এখন আছে, ইয়াৰ বিপৰীত ফালে এইখন আছে তিনিখন, আকৌ ওপৰত এখন, আকৌ তলফালে এখন, টোটেল ছয়খন পৃষ্ঠ আছে। ছয়খন পৃষ্ঠৰ মুঠ কালি কিমান হ'ব আমি জানো, আয়ত্ত ঘনকৰ মুঠ পৃষ্ঠকালি হ'ল টু ইনটু এল বি প্লাছ বি এইচ প্লাছ এইচ এল, ছ' কিমান হ'ব, টু ইনটু এল বি হ'লে কিমান হ'ব, এল বি দুই পূৰণ এক হ'লে দুই, যোগ বি এইচ বি আৰু এইচ ওৱান পূৰণ পইণ্ট ফাইভ, কিমান হ'ব ওৱান ইনটু পইণ্ট ফাইভ, কিমান হ'ব পইণ্ট ফাইভ প্লাছ টু ইনটু পইণ্ট ফাইভ এইচ বি এইচ এল বি বি এইচ আৰু এইচ এল এইচ এল এইচ ইনটু এল পইণ্ট ফাইভ ইনটু টু কিমান হ'ব ওৱান, চ' যোগ কৰি দিলোঁ টু ইনটু দুইশ তিনি তিনি পইণ্ট ফাইভ থ্ৰী পইণ্ট ফাইভ সমান ছেভেন মিটাৰ স্কুৱাৰ, কালি কিমান হ'ব আমাৰ ছেভেন মিটাৰ স্কুৱাৰ হৈ গ'ল। আৰু কৰিবলগা কিবা আছে নেকি, একোৱে নাই, একেবাৰে সহজ অংক, নেক্সট অংকটোলৈ আমি আগবাঢ়ি যাওঁ। এইটো আছে পৰৱৰ্তী অংক, মোৰ প্ৰথমটো ভিডিঅ'ত লাইভ ক্লাছটোত এইটো অংক কৰোঁতে অলপমান ভুল হৈছিল, সেইকাৰণে মই সেইটো অংক সেই ক্লাছটো আমি প্ৰাইভেট কৰি চলিছোঁ। চ' আহক আমি অংকটো খুব ভালদৰে কৰোঁ। এইবাৰ কি দিছে আমাক যে অংকটোত তিনিজন মানুহ বা চাৰিজন মহিলাই এটা কাম 43 দিনত কৰিব পাৰে, হয়নে? অৰ্থাৎ আৰু কি দিছে আমাক যে সাতজন মানুহ আৰু পাঁচজন পাঁচজনী মহিলাই কিমান দিনত কৰিব পাৰোঁ পাৰিব। আমাক কি দিছে যে চবা তিনিজন মানুহ আৰু চাৰিজনী মহিলা আছেনে, অঁ চাৰিজনী মহিলা ৱমেন, তিনিজন মানুহ আৰু চাৰিজনী মহিলা দুয়োটাই কৰে 43 দিনত, অৰ্থাৎ তিনিজনী মানুহে যিমান কাম কৰে চাৰিজনী মহিলাই সিমান কাম কৰে, তেতিয়াহ'লে মেন ডিভাইডেড বাই ৱমেন কিমান হ'ব 4/3, অৰ্থাৎ পুৰুষৰ এফিচিয়েঞ্চি হ'ল 4 আৰু মহিলাৰ হ'ল 3 হৈ গ'ল। এতিয়া আমাক লাগে কি, আমাক লাগে কি যে সাতজন মানুহ আৰু পাঁচজনী মহিলাই সেই কামটো কিমান দিনত কৰিব, ঠিক আছে? সাতজন মানুহ হ'লে কিমান হ'ব 7 ইনটু মানুহ কিমান আছে 4 প্লাছ আৰু পাঁচজনী মহিলা 5 ইনটু মহিলা 3, আপুনি কামখিনি কৰিব কিমান দিন লাগিব, আমি কি কৰিম ইয়াত, এই আগৰ যিটো আছিল তিনিজনী তিনিজন মানুহে কিমান দিনত কৈছিল 43 দিনত, চ' আমি তাক টোটেল কামটোৰে পূৰণ কৰি দিম, চাবা হৰণ কৰি দিম, 3 ইনটু মেন কিমান আছিল 4 ইনটু কিমান আছিল 43, 43 দিনত কৰিছিল নে 43, এতিয়া আৰামছে হৈ যাব এইবাৰ, এইখিনি বেলেগ হা, তিনি চাৰি গুণ 12 পূৰণ 43 ডিভাইডেড বাই 7 চাৰি গুণ 28, 5 তিনি গুণ 15, 28 আৰু 15 কিমান 43, কাটি দিলে আমাৰ কিমান হ'ল 12 দিন হৈ গ'ল, আমাৰ এনচাৰটো কিমান 12 দিনত, তেতিয়া মই কৰোঁতে এইটো 45 দিন 35 দিন ওলাইছিল, মোৰ অলপ ভুল হৈছিল, চৰি তাৰ কাৰণে হা, চ' এইটো হ'ব আমাৰ কি 12 দিন। এই অংকটো আমি বেলেগ বেলেগ পদ্ধতিত কৰিব পাৰোঁ, আহক আমি গোটেইকেইটা পদ্ধতি এবাৰ এবাৰ কৰিছোঁ, এইটো হ'ল আমাৰ প্ৰথমটো পদ্ধতি, নেক্সট পদ্ধতি কি হ'ব আমি চাই লওঁ হা, নেক্সট পদ্ধতিটোত আমি কৰিম কি, একদম চিন্তা কৰিব লগা নাই, আমাক যিখিনি ষ্টেটমেণ্ট দিছে আমি সেইখিনি লিখি ল'ম, কি দিছে আমাক তিনিজন মানুহ আৰু কি দিছে চাৰিজনী মহিলাই কিমান দিনত কৰে 43 দিনত, ঠিক আছে আমি গোটেইখিনি পূৰণ কৰিম, কিমান হ'ব 3 পূৰণ 4 পূৰণ 43, আকৌ আমাক কি উলিয়াব দিছে 7 মানুহ প্লাছ 5 মহিলা, আমাক টাইমটো লাগে, চ' আমি কি কৰিম এতিয়া এইখিনিক আমি হৰণ কৰি দিম, কিহেৰে হৰণ কৰিম, এই 7 আৰু 4 পূৰণ কৰা কিমান হ'ব 28, যোগ ইয়াত যোগ আছে নাই, এই যোগটো ইয়াত দিয়া 5 আৰু 3 পূৰণ কৰা কিমান হ'ব 15, কিমান হ'ব 28 আৰু 15 যোগ কৰিলে কিমান হ'ব 43, সেই 43টোৰে এই 43 কাটি দিলোঁ কিমান হ'ল 3 4 গুণ 12, আমাৰ এনচাৰ হ'ল 12 দিন হৈ গ'ল, একেবাৰে সহজ হয়নে? মন কৰিব এটা কথা যে এই যিটো পদ্ধতি আমি কৰিছিলোঁ শ্বৰ্ট ট্ৰিক, এই যিটো পদ্ধতিত কৰিছোঁ এইটো কৰিব লাগিলে আমি সদায়, ইয়াত যেনেকৈ মেন আৰু ৱমেন আছে, কেইটা কোৱান্টিটি আছে, কেইটা কেইজন মানুহৰ কথা কৈছে, দুটা, টু কাইণ্ড অফ পাৰ্চনছ মেন ৱমেন, যদি ইয়াত থাকিব বয় গাৰ্ল ন' প্ৰব্লেম, মেন বয় ন' প্ৰব্লেম, কিন্তু যদি থাকে মেন ৱমেন আৰু বয় চাইল্ড, যদি তিনিটা থাকে তেতিয়াহ'লে এই পদ্ধতিটো কাম নকৰিব, অ'কে, তেতিয়াহ'লে এই পদ্ধতিটো কাম নহ'ব, অকল দুটা পদ্ধতি দুটা মানুহৰ কথা থাকিলেহে
এই পদ্ধতিটোত হৈ যাব, ঠিক আছে? বুজি পাইছোঁ। আৰু এটা পদ্ধতি আছে যিটো পদ্ধতিত সকলোবোৰ অংক হ'ব, ঠিক এনেকৈ বাঁহ, যদি ওপৰত যদি বাঁহ থাকে তিনিজন মানুহ বা চাৰিজন মানুহ মহিলাই, ঠিক এই বাঁহ শব্দটো থাকিলে সকলোবোৰ অংকই হোৱাৰ এটা পদ্ধতি আছে, সেই পদ্ধতিটো আমি আলোচনা কৰোঁ। আহক, এইটো পদ্ধতি কি হ'ব আমাৰ, যে আমি লিখিম কি, ওৱান বাই মেন প্লাছ ওৱান বাই উমেন প্লাছ ওৱান বাই বয় প্লাছ ওৱান বাই গাৰ্ল প্লাছ আৰু যি যি নাথাকে কিয় ন' প্ৰব্লেম, এইবিলাকৰ লগত আমি কি কৰিম, ইনটু টাই টি ফৰ টাইম সমান কিমান হ'ব, টোটেল টাইম, এইটো এটা ফৰ্মুলা মনত ৰাখিব। আমি এতিয়া কি কৰিম, এই যিটো ওপৰত আছে ওৱান, এই ওৱানৰ ঠাইত আমি কি লিখিম, আমাক যিটো উলিয়াব দিছে, আমাক যিমানজন মানুহৰ উলিয়াব দিছে সেইটো আমি ওপৰত লিখিম। কিমানজন মানুহৰ উলিয়াব দিছে, আমাক সাতজনৰ দিছে, চ' আমি সাতটো ওপৰত লিখিলোঁ। তলত কি লিখিম, আমাক যিমানজনৰ দিয়া আছে, কিমানজনৰ দিয়া আছে, তিনিজনৰ দিয়া আছে, চ' তিনিটো আমি তলত লিখিলোঁ। প্লাছ কিমানজন মহিলাৰ উলিয়াব দিছে, পাঁচজনৰ, পাঁচটো আমি ওপৰত লিখিলোঁ। কিমানজনৰ দিয়া আছে, চাৰিজনৰ, চ' চাৰিটো তলত লিখিলোঁ। বাকী বয় আৰু গাল দিয়া আছে নেকি আমাক, নাই, নাই যদি আমি বাদ দিছোঁ, নালাগে এইফালে, হয়নে? চ' এইখিনি পূৰণ টাইম সমান, টোটেল টাইম কিমান উল্লেখ দিয়া আছে আমাৰ তাতে, 43 days, অ'কে, ঠিক আছে। এতিয়া এইখিনি কৰি দিওঁ আমি, কিমান হ'ব টাইম ইকুৱেলটো, কিমান হ'ব চাবা, তিনি চাৰি গুণ বাৰ, তলত হ'ব বাৰ, এই বাৰটোত আমি অলপ কি হৈছে, হৰণ হৈছে, এইফালে গ'লে কি হ'ব, পূৰণ হ'ব, আমি পূৰণটো কৰি দিলোঁ, 43 into 12, এইবাৰ চোৱা, তিনি চাৰি গুণ বাৰ হ'লে, তিনিৰে বাৰ চাৰিবাৰ, চাৰি সাত গুণ 28 হ'ব, প্লাছ চাৰিৰে তিনিবাৰ, তিনিবাৰ গুণ 15, 28 + 15 কিমান হ'ব, 43, তিনিৰ লগত পূৰণ হৈ আছে, এইফালে আহিলে কি হ'ব, হৰণ হ'ব, 43 কটা যাব, কিমান হ'ব, 12 দিন হৈ গ'ল। এইটো পদ্ধতিত কিন্তু জৰুৰী নহয় যে ইয়াত দুটাই থাকিব লাগিব, মাত্ৰ চাৰিটা পাঁচটা যিমানটা থাকিলেও সেই একেটাই ফৰ্মুলাত অংকটো হৈ যাব, একেবাৰে সহজ, হয়নে? চ' এই অংকটো তেতিয়া মোৰ কৰোঁতে অলপ ভুল হৈছিলে, সেইকাৰণে মই ভিডিঅ'টো প্ৰাইভেট কৰি দিছোঁ। কি ভুল হৈছিলে, যে এই ক্ষেত্ৰত ইয়াত যি মই 3টো তলত দিছিলোঁ, অৰ্থাৎ যিটো আমাক দিয়া আছে সেইটো তলত দিছিলোঁ যে বৰ্তমান, তেতিয়া মই এই 3টো ওপৰত দিয়া গৈছিলে, সেইকাৰণে মোৰ ভুল হৈ গৈছিলে। চ' চৰি, তাৰ কাৰণে নেক্সট অংকটোলৈ আমি আগবাঢ়ি আহোঁ। আহক বন্ধুসকল, পৰৱৰ্তী অংকটো আমাৰ এইটো আছে, কি আছে যে অৰুণে এটা কাম 80 দিনত কৰিব পাৰে, 10 দিন কাম কৰিলে তাৰপিছত বাকী থকা কামখিনি বৰুণে 42 দিনত কৰিব পাৰে। আমাৰ প্ৰশ্নটো সুধিছে কি, যে দুয়ো একেলগে এই কামটো কিমান দিনত কৰিব, আমি এইটো অংক আমাৰ লাইভ ক্লাছটোত আজি পৰা নাছিলোঁ, কিন্তু এতিয়া আমি কৰিম অংকটো, খুব সহজতে কৰিম, টেনশ্যন নল'ব। কি আছে আমাক, অৰুণে কামটো কিমান দিনত কৰে, 80 দিনত, অৰুণৰ এফিচিয়েঞ্চি আমি এ বুলি ধৰি ল'লোঁ আৰু বৰুণৰ এফিচিয়েঞ্চি আমি বি বুলি ধৰি ল'লোঁ। অৰুণে যদি কামটো 80 দিনত কৰি দিলে মুঠ কাম কিমান হ'ব, 80, এই হ'ল মুঠ কাম, ইয়াৰে 10 দিন কাম কৰিলে, 10 দিন যদি কৰিলে তাৰমানে দুশৰে যদি আমি ভাগ কৰি দিওঁ তেতিয়াহ'লে কিমান হ'ব, 10 দিন কৰিলে, একচুৱেলি 10A, 10 দিন কৰিলে মানে কিমান কাম কৰিলে, 10A কাম কৰিলে, তেতিয়াহ'লে কিমান কাম বাকী থাকিল, 70A বাকী থাকিল, ইমানখিনি কাম বাকী থাকিল। আৰু এই কামখিনি বৰুণে কিমান দিনত কৰে, 42 দিনত, মানে 42B, অৰ্থাৎ আমি ইয়াক ক'ব পাৰোঁ কি, যে 70A আৰু 42B সমান, অৰ্থাৎ আমি এ বাই বি, অৰুণ বাই বৰুণ যদি কৰি দিওঁ কিমান হ'ব, 42/70, অ'কে, ইয়াক যদি আমি কাটি দিওঁ কিমান হ'ব, 3/5, 14 দিনত 42, 14 × 70, অৰ্থাৎ এ মানে হ'ল অৰুণ, অৰুণৰ এফিচিয়েঞ্চি আমি কিমান পালোঁ, 3, আৰু বি ফৰ বৰুণ, বৰুণৰ এফিচিয়েঞ্চি আমি পালোঁ 5, হৈ গ'ল, আমি এফিচিয়েঞ্চি পাই গ'লো। আমাক লাগে কি, এতিয়া দুয়োটাই একেলগে কামটো কিমান দিনত কৰে, অৰুণ আৰু বৰুণ দুয়ো লগ হৈ একে দিনত কাম কিমান কৰে, যোগ কৰি দিলে আমি 8টা কাম পাই গ'লোঁ একদিনত কৰি, মুঠ কাম কিমান আছিল, 80A আছিল, 80A আছিল, হয়নে? 80A মানে ইয়াত কি হ'ব, এতিয়া 80A হ'লে 80 পূৰণ এ ফৰ অৰুণ, অৰুণ মানে 3, অৰুণৰ ভিতৰত 3, দুয়োটাই একেলগে কিমান দিন কিমান কৰে একদিনত, 8টা, তেতিয়াহ'লে কিমান দিন লাগিব আমাক, 8ৰে আছে 10 বাৰ, 10 × 3 = 30 সমান, 30 দিন হ'ল উত্তৰ। দেউতাই একেলগে কৰিলে 30 দিনত গোটেই কামটো কৰিব, বুজি পাইছে নিশ্চয়, একো প্ৰব্লেম নাই অংকটোত, তেতিয়া অলপ দীঘল হ'ব বুলি ভাবিছিলোঁ, কিন্তু দীঘল নহয়, পিছত পঢ়িছিলোঁ দীঘল নহয়। চ' ঠিক আছে, নেক্সট অংকটোলৈ আমি আগবাঢ়ি যাওঁ, কি আছে চাই ল'ম, হা।